নমস্কার আপোনালোক সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে কুশলে আছে। আজি মই আপোনালোকলৈ চিম্পল ডিম কাৰী এখন লৈ আহিছোঁ। ৰুটিৰ লগত খাব পাৰিব, ভাতৰ লগতো পাৰিব। আহকচোন মই কেনেদৰে বনাওঁ অকণমান দেখাম। তাৰ কাৰণে এয়া মই এক বইল লৈ লৈছোঁ। এয়া ডিমখিনি সিজাই ল'লোঁ, তাৰ কাৰণে এইফালে এয়া দুটা পিঁয়াজ অকণমান কাটি লৈছোঁ, এইখিনি মিক্সিত পিচি ল'ম। আৰু এইফালে বিলাহী দুটা গুটিখিনি গুচাই লৈছোঁ। তাৰপিছতে লৈছোঁ কেঁচা জলকীয়া, আদা, নহৰু ইমানখিনিয়ে লৈছোঁ। আৰু শুকান জলকীয়া দিম, তিয়াই ৰাখিছোঁ। আৰু কেনেদৰে বনাওঁ আপোনালোকক দেখাই থাকিম, অকণমান অকণমান আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু লগতে বনাম মুড়িঘণ্ট, তাৰো অকণমান ভিডিঅ' ৰাখিম, আপোনালোকে চাব সম্পূৰ্ণ ভিডিঅ'টো। আৰু ডিমখিনি মই এনেকৈ হেৰি নকৰোঁ, ফালি ফালি ল'ম, তেতিয়া বেছি টেষ্ট লাগিব, খাবৰ কাৰণে মছলাটো সোমাই যাব। আপোনালোকে চাই থাকক মই কেনেদৰে বনাওঁ। এইখিনি এতিয়া মই পেষ্টটো বনাই লওঁ, তাৰপিছত লগ পাই আছোঁ। এইফালে এয়া মই ডিমখিনি এনেদৰে কাটি ল'লোঁ। আৰু এইফালে এয়া মোৰ পিঁয়াজ, শুকান জলকীয়া এনেদৰে পেষ্ট কৰা হৈ গ'ল, আদা, নহৰু। আৰু ইয়াত আছে বিলাহীখিনি, বিলাহীখিনি কেঁচা যে অকণমান বেছি পকা নহয়, সেইকাৰণে এনেকুৱা লাগিছে। এইখিনি পেষ্ট কৰি ল'লোঁ। আৰু এইফালে ল'ম জিৰা, ধনিয়া আৰু অকণমান জালুকৰ পাউডাৰ। এতিয়া এইফালে কেৰাহীটো বহাই দিলোঁ, গৰম হৈছেগৈ। ইয়াতে অকণমান মিঠাতেল দি ল'ম। সকলোৱে বনাই খায়, মইনো কেনেদৰে বনাওঁ তাকেহে আপোনালোকক দেখাম অকণমান। এইফালে তেলখিনি দি দিছোঁ অকণমান, বেছি দিয়া নাই। এইখিনি এতিয়া অকণমান গৰম হ'বলৈ দিম, তেলৰ কেঁচা গোন্ধটো যাওক। এতিয়া এই ডিমখিনিতে অকণমান জলকীয়া গুড়ি দিম, সানি ল'ম। আৰু অকণমান নিমখ দিম, আৰু অকণমান হালধি দি এইখিনি এতিয়া সানি ল'ম। কুহুমটো এৰাই গৈছে। এনেদৰে সানি ল'লোঁ। এয়া মোৰ সানি লোৱা হৈ গ'ল। এতিয়া তেলখিনি গৰম কৰি থৈছোঁ যে, তাতে দি দিম। ইয়াতে এটুকুৰাকৈ পেলাই দিছোঁ। সেইখিনি এতিয়া ফ্ৰাই কৰি ল'ম। মই ডিমটো এতিয়া লুটিয়াই আছোঁ, এটা চাইড হৈছে, এইফালেও অলপ টাইম দিব লাগিব। এইফালে ডিমখিনি ভাজি হোৱাৰ পিছতে মই কাঢ়ি ল'ম, তাৰপিছত আপোনালোকক দেখাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। এইফালে মোৰ ডিম ভাজি লোৱা হৈ গ'ল। ইয়াত তাৰ তেলতে এইখিনি পিঁয়াজৰ পেষ্ট, জলকীয়া, আদা, নহৰুৰ পেষ্টটো দি লৈছোঁ। অকণমান ভাজি ল'ম ইয়াত। আৰু এই ডিমৰ কাৰীখন বনাবলৈ বেছি টাইম নালাগে, এইখিনি টেষ্ট কৰি লোৱাৰ পিছত মছলাটো অলপ ভাজিব লাগে, একো সোনকালেই হৈ যায়। আপোনালোকে বনাই খোৱা নাই যদি এনেদৰে বনাই খাই চাব। এতিয়া ইয়াতে বিলাহী পেষ্টখিনিও দি দিছোঁ।
এটা বিলাহি পিচটো ধুনীয়াকৈ ভাজি লম। এইফালে এয়া মই মচলাখিনি এতিয়া দি দিম। এইখিনি ভাজি লোৱা হৈছে, ইয়াতে অকণমান জিৰা পাউডাৰ দিছোঁ, অকণমান ধনিয়া গুড়ি দিছোঁ, আৰু ইয়াতে মই এতিয়া জোখমতে নিমখ দি ল'ম। নিমখ দিছোঁ যিহেতু কমাই লৈছোঁ অকণমান। আৰু দিছোঁ হালধি গুড়ি। এইখিনি এতিয়া ধুনীয়াকৈ ভাজি ল'ম মচলাটো। পেনখন লাগি নাযাবৰ কাৰণে মিক্সি বাতিত খালি পেলাই দি দিছোঁ পানী অকণমান। এইখিনি এতিয়া ধুনীয়াকৈ ভাজি ল'ম মচলা গোন্ধটো যাওক, কেঁচা গোন্ধটো এতিয়ালৈকে ভাজি ল'ম। তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এইফালে এয়া মোৰ মচলাখিনি ভজা হৈ গ'ল, ইয়াতে মই এতিয়া ডিম কেইপিচ দি দিছোঁ। এতিয়া অকণমান লৰাই দিম, ওপৰতো দি দিছোঁ, মচলাটো লাগি যাব তেতিয়া। আৰু আপোনালোকে গেছটো কমত ৰাখিব, নহ'লে তলফালৰ পৰা ধৰি আহিব পাৰে। আৰু আপোনালোকে ইয়াত যদি পানী অকণমান দিম বুলি ভাবে দিব পাৰে, মই পানী নিদোঁ আৰু, এনেদৰে ডাঠকেই খাম। ৰুটিৰ লগত নিদৰে খাই ভাল লাগিব, আমি আজি ভাতৰ লগতে খাম। আপোনালোকে দিব বিচাৰিলে দি ল'ব পাৰে, আৰু জালুকৰ গুড়িত দি দিব, আৰু লগতে ধনিয়াও দি দিব, কেঁচা ধনিয়া। এতিয়া যিহেতু আছে আমাৰ আজি কেঁচা ধনিয়াও নাইকিয়া, এনেদৰে থৈ দিব লাগিব আৰু 2 মিনিটমান ৰখাৰ পিছতে নমাই দিব পৰা হৈ যাব। আপোনালোকে চাওক ভিডিঅ'টো, তাৰপিছতে মই ঘণ্ট বনোৱা দেখাম। এইখিনি অকণমান ৰাখি দিওঁ। এইফালে এয়া মোৰ ডিমখিনি ৰেডি হৈ গ'ল, ডিমৰ তৰকাৰীখিনি ইয়াত দেখিছেনে কি ধুনীয়া হৈছে। এতিয়া এয়া মই কাঢ়ি লওঁ। আপোনালোকে কেঁচা ধনিয়া দি দিব, খাই বেছি ভাল পাব। এইফালে এতিয়া মই বনাবলৈ লৈছোঁ মুড়ি ঘণ্ট। অকণমান দেখাম আপোনালোকক মই কেনেদৰে বনাওঁ, অকণ অকণ দেখাম, গোটেইখিনি সম্পূৰ্ণ ভিডিঅ'টো নেদেখাওঁ। এইফালে ইয়াৰ মগুখিনি তিয়াই লৈছিলোঁ, মগু দালিটো। এইফালে এতিয়া পিঁয়াজ এটা কাটি ল'লোঁ মিহিকৈ, আৰু কেঁচা জলকীয়া জ্বলাৰ কাৰণে 3টা লৈছোঁ, এয়া আদা নহৰু পেষ্ট। আৰু এইফালে মাছ মই মাথাটো ফ্ৰাই কৰি থোৱা আছে দিনতে। এতিয়া মই কেৰাহীটো পাতি থৈছোঁ, গৰম হ'লে তেল দি এইখিনি বনাম আৰু, আপোনালোকে চাই থাকক। এইফালে এয়া মোৰ কেৰাহীত তেল পকিলে, এতিয়া ইয়াতে মই দি দিম পিঁয়াজখিনি। এতিয়া ইয়াতে দি দিম আদা নহৰু পেষ্টটো। আদা নহৰু গোন্ধটো যোৱালৈকে অকণমান ভাজি ল'ম। এইফালে এয়া মোৰ ভাজি লোৱা হৈ গৈছে পিঁয়াজ আদা নহৰুখিনি, কেঁচা জলকীয়াও দি দিলোঁ, আৰু এতিয়া ইয়াতে দি দিম মগু দালিখিনি। আৰু এতিয়া ইয়াতে জোখমতে নিমখ হালধি দি ল'ম। নিমখ হালধি দি দিলোঁ, এতিয়া এইখিনি ভাজি ল'ম। Thank you.
অকন মান জিয়া গুড়ি দিছো অকন মান ধনিয়া গুড়ি এখনি এটা ভাজি জন ফেলে ইয়া মই গুড়ালিখিনি ভাজি লওয়া গেছে ইয়াতে এটা মাছৰ মাথা ইখিনি দি দিছো বাহু মাছৰ মাথা হয় ইয়াকে ভাজি লৈছো অকণমান অকণমান পানী দি দিম এইফালে এয়া মোৰ ভাতৰ থালি ৰেডি হৈ গ'ল আপোনালোকক আৰু মই মুড়ি ঘণ্ট বনোৱা নেদেখালোঁ এয়া ভাতৰ থালি এয়া ভাত এফালে পকা পকা জলকীয়া এয়া মুড়ি ঘণ্ট এফালে বেঙেনাও ফ্ৰাই কৰিলোঁ এফালে ডিম কাৰী এতিয়া আজি ৰাতি সাজ এনেদৰে খাওঁ আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব মোৰ ভিডিঅ'বিলাক লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই আকৌ নতুন এটা ভিডিঅ' লগ পাম